Sir, may I come in? Sir, apuni kuch na students lage moi mane mo friend jani ko manisu. Acha wow. Ki naam tumhar? Bijita Sarma. Bijita Sarma. Same college? Same college. Department same? Oh. Yes, Guwahati te hoy. Charkari ki. Moi eta gura pra hisu, side ora hisu. Sir, punja homework disile to hua nai mu. Apo side mo niki? Asa? Dia tiga paise sir. Bahut dida paisu. Simple asile. Na mane side phale ko dekhai diok samna. Pani khala? Na khai khaise. Apun dekhai diok to. Ase sir. Pani ase de lage niki? Na na. দেখা পোৱা নাই নহয় নহয় এইখিনি বুলা নাই খিনি দেখাই দিও তুমি কোনখিনি বুজা মানে সাৰমা এইখিনি বুলা নাই এইখিনি গানে নেকি মানে না এইটো গাবে ঠিক আছে বাকিখিনি নকৰিলে পাৰা নাই চাই কাৰণে স্যাৰ আজি আপুনি আহিব নহলে শিকাই দিব আকৌ Sir, আমি ঘৰতে আহিব পাৰিম। পেৰেন্টছক লগ কৰি ল'ব পাৰিম। মই কামৰ কাৰণে পৰা নাই সেইকাৰণে তোমাক মাতি পঠাইছো স্যাৰ আজি টাইমলে নহলে আহিব এবাৰ এক সেকেন্ড हेलो স্যার কোন স্যার তুমি স্যার ঘৰতে জলদি আসুন কেটান অফিসত কাম আছে মই অফিসত যাব পৰা নাই ইমিডিয়েট আহা আৰু এই গোটেইখিনি কমপ্লিট কৰা এতিয়া পঠাব মেইল কৰিব লাগে মই আপোনাক অলপ দেৰি হ'ব তুমি অফিস যোৱা এতিয়া যোৱা মই কোনো শুনো অফিস যোৱা তুমি দিয়া অফিস মই স্যার হেল্ল' কি হ'ল স্যাৰ মই গধূলি 7:30 মান বজাত তোমালোকৰ ঘৰলৈ গুচি যাম হ'ব ইম্পৰ্টেণ্ট মানে অফিসত কাম এটা আছে হ'বনে ঠিক আছে 7:30 তুমি আহি যাবা তালৈকে ওকে তাই আজি নাহে বোলে তাই আজি ক'ব যাব আছে মই থাকিব বোলে মই তাই পিছত দেখাই দিম এইখিনি ঠিক আছে বাৰু মই চেক কৰি দিম ওকে আরে সব কথা তুমি কোৱা মতে নহয়তো তো বুজি বেল বাজিলে ৰ ফাৰ্ষ্ট মান এতিয়া কোনোবা আহিছে ৰ হয় তৰালি ঘৰ হয় নে তো হয় আপুনি কোন তাই টিউচন কৰা হয় ইভিনিং আপুনি ন হয় কি বা আছিল নাই তো কপি এখন চেক কৰিবলৈ দিছিলে তাই মই অথনি মানে খৰখেদা হোৱাতে থাকি গ'ল সেই দিবলৈ আহিছে থ্যাংক ইউ মই দেই তাই নাই নেকি আছে ভিতৰতে ঠিক আপুনি দাদা কোন আহিছে স্যাৰ স্যাৰ আহক আহক স্যাৰ থেংক ইউ যা কিবা এটা আনগে স্যাৰ আনি আছো আৰু কওকচোন হেৰি আপুনি তেওঁলোকৰ স্কুলত পঢ়ে নহয় মই প্ৰাইভেট টিউচন হে আপুনি হয়তো আপোনালোকৰ গাৰ্জেনে গম পায় দেউতাই গম পায় আপুনি মই ককাই আচ্ছা টিউচন ক্লাছ আপুনি জব কৰি স্যাৰ আপুনি আহিব নহলে টিউচন কৰাবলৈ ঘৰত দাদা মোলে কৈ আছিল যে লাগিব বুলি টিউচন তাতে কৰি আছিল টিউচন নাই মানে ইমান বুজি নাপায় ইমান ষ্টুডেন্ট আছে ন তো সেইকাৰণে ভাবিছো ছাৰও মানে কৰাই দিব আৰু ঘৰতে ঠিক আছে আপোনাৰ যদি সময় হয় আহিব নাই লাইক চাই দিব মই কৈছো তাইক মানে টাইম টেবুলৰ পৰা মোৰ অফিচো যাব লাগে দাদা মানে ছাৰক কিবা এটা দে সি এনেকে ৰৈ থাকিব নেকি আনি আছা নাই মানে তাই মানে নাজানে সৰু ছোৱালী নাই কি যাব সময় লগত